ৰাতিপুৱাৰে পৰা মনটো কিবা ভালে লগা নাপায়, পেটটো ইমান বিষ বিষ লাগি আছে। শাহুমাক কথাটো সোনকালে ক'ব লাগিব, নহ'লে আকৌ পিছত সন্তানটোৰ কিবা এটা হ'লে মই নোকোৱাৰ বাবে শাহুমাই মোৰ কলিজা খাব। পেটটো দেখোন লাহে লাহে বেছিকৈ বিষাব ধৰিছে, সোনকালে শাহুমাক মাতি দিওঁ। অ' মা, মা! বোৱাৰী, তাই মোক মাতিছিলি, কি হ'ল কচোন? মা, মোৰ মানে গাটো অলপো ভাল লগা নাই, পেটটো বহুত বিষাই আছে। উঠনিৰ পৰা অলপ অলপ বিষাই আছিলে, এতিয়া কিন্তু বেছিকৈ বিষাবলৈ ধৰিছে আৰু মূৰটো ঘূৰুৱা ঘূৰুৱাও লাগিছে। কি, তাই মোক কথাটো ইমান দেৰিলৈকে কোৱা নাছিলে কেলে? নাতিটো পিঠিবলৈ অহাৰ সময় হৈ গ'ল চাগে। বল বল, এতিয়া ডক্টৰৰ ওচৰলৈ যাওঁ, ইয়াত বহি থাকিলে পিছলৈ আকৌ দিগদাৰ হ'ব। অ' মা, সোনকালে বলক, আজিতো ভাল খবৰটো পামেই যেন লাগিছে, মনটো কিবা এটা ভাল লাগি গৈছে পাই। ৰঘুটোলৈও ফোন এটা কৰি দিওঁ, সি নহ'লে চিন্তা কৰি থাকিব নহয়, সিটো গমেই পোৱা নাই চাগে এই তাই হস্পিটেলত আছেহি বুলি। সোনকালে ফোন কৰি তাকো মাতি দিওঁ। ৰঘু, তই ক'ত আছ? সোনকালে আহ, এই বোৱাৰীক সেই হস্পিটেলত ভৰ্তি কৰালোহি, সেই উঠনি পেটটো বিষাইছিলে, তাৰপিছত সেইটো কাৰণে কাকো ক'বলৈ নহ'ল, সোনকালে লৈ আহিলোঁ হস্পিটেল ততাতৈয়াকৈ। হ'ব দে, সোনকালে আহ, তই দেৰি নকৰিবি। ল'ৰাটোকো মাতি পঠিয়ালোঁ যেতিয়া, এতিয়া চিন্তা নাই আৰু। বৰুৱানীলৈ ফোন এটা কৰি লওঁ, তাইৰ লগতো দুআষাৰমান পাতি লওঁ, আকৌ খবৰটো দি দিওঁ। হেল্ল' বৰুৱানী, ভালনে আপোনাৰ? এই ক'ত আছে? মোৰ কথা আৰু নক'ব আৰু, ভাল বেয়াৰ মাজতে আজি সেই বোৱাৰীজনী হস্পিটেলত এডমিট কৰালোহি, ৰাতিপুৱাৰে পৰা পেটটো বিষাই আছিলে। কি ক'ব আৰু, দেহ এই এতিয়া আজি ভাল খবৰটো পামেই যেন লাগিছে। কি ক'ব আৰু, আপোনালোকক মাতি মাতিম দিয়ক, চিন্তা নকৰিব, এতিয়া ৰাখিছোঁ, পিছত পাতিম দেই। মা, আমাৰ সন্তানটো এই পৃথিৱীলৈ আহিলে নেকি? অঁ, তই আকৌ কেতিয়া পালিহি? মই আকৌ এই বৰুৱানীৰ লগত কথা পাতি আছিলোঁ, আৰু এই মোৰ নাতিটো এতিয়া পৃথিৱীলৈ অহা নাই, আৰু এঘণ্টামান লাগিব বুলি কৈছে ডক্টৰে, বাট চাব কৈছে সেইখন সময়। মা, মই হ'লে এটা কথা কৈ থ'লোঁ, যদি কন্যা সন্তান হয় মই তেনেহ'লে বেলেগ এখন বিয়া পাতিম আকৌ। হ'ব দে হ'ব দে, পাতিবি, এতিয়া এইবোৰ কথা বাদ দেচোন, সেই আমাৰ নাতিটো আহিব নহয়, তালৈ যা যোগাৰ কৰগৈ। চম্পাৰ গাৰ্জেন আপোনালোকে নেকি? আপোনালোকৰ বাবে এটা ভাল খবৰ আছে। ছাৰ, মোৰ নাতিটো আহিলে নেকি এই পৃথিৱীলৈ? ছাৰ, ল'ৰা নে ছোৱালী হৈছে? কৈছোঁ কৈছোঁ, অ' অলপ সময় ধৈৰ্য ধৰক, সেই আপোনালোকৰ বোৱাৰী ঠিকে আছে এতিয়া, আৰু তাইৰ সেই এজনী কন্যা সন্তান হৈছে, ছোৱালীজনী বৰ মৰম লগা, দেখাই শুনে বৰ ধুনীয়া। কি, কন্যা সন্তান জন্ম হ'ল? মই জানিছিলোঁ এইজনী আমাৰ লগত এনেকুৱাই কৰিব বুলি। হে, মইতো কৈছিলোঁৱেই, এই তাই কৰোঁ বুলিয়ে কৰিছে এইবোৰ, তাই আমাক কেতিয়াও নাতিৰ সুখ দিব নোৱাৰে আৰু। ৰঘু, তই বেলেগ এজনী বিয়া পাতিব লাগিব, এইজনীৰ লগত থাকিলে নহ'ব, এইজনী আমাক কেতিয়াও নাতিৰ সুখ দিব নোৱাৰে। অ' মা, তই ঠিকেই কৈছ, ময়ো তাইৰ পৰা এইটো আশা কৰা নাছিলোঁ, তাই আমাক ল'ৰা সন্তান দিব বুলিহে ভাবিছিলোঁ, কিন্তু তাই দেখোন ওলোটাটোহে কৰিলে, তাইক আৰু মই এইখন ঘৰত ৰাখিব নোৱাৰোঁ, তাইক আজিয়ে মই এই ঘৰৰ পৰা উলিয়াই দিম। বাইদেউ, আপোনালোকে খং নকৰিবচোন, আপোনালোকৰ বাবে আকৌ ভাল খবৰহে আছে, এই কন্যা সন্তান আহিছে ঘৰত সাক্ষাৎ লক্ষী আহিছে, আপোনালোকে আৰু ল'ৰাৰ সন্তান আৰু কন্যা সন্তানৰ মাজত ভেদ বিভেদ কৰিব নালাগে নহয়। চাওক ছাৰ, আপুনি যিভাবে ভাবক, আমি মানে ল'ৰা সন্তানহে বিচাৰিছিলোঁ, সেইবাবে এতিয়া আমাক কন্যা সন্তান নালাগে, আৰু আমি এতিয়া আহিছোঁ, তাইক কৈ দিব সাৰ পালে। কিমান নিষ্ঠুৰ মানুহ অ' এইবোৰ, ইমান এইদৰে বোৱাৰীজনী কিমান অসুখীয়া গাত এৰি থৈ যাব পাৰিছে হস্পিটেলৰ ভিতৰত, বৰ আচৰিত মানুহ দেই, এনেকুৱা মানুহ মই হ'লে দেখা নাই কিন্তু। মোৰ সোনজনী, তই পৃথিৱীলৈ আহিলিহে হয়, কিন্তু তোৰ চাগে কপালত অলপো সুখ লিখাই নাই, অকল দুখেই দুখ লিখা আছে, যিদৰে তোৰ মাৰ কপালত কোনোদিন সুখ নাই। মাজনী, তই জন্ম হৈয়ে দেউতা আৰু আইতাৰ মৰমৰ পৰা বঞ্চিত হ'লি, কি ক'ম আৰু, কিমান নিষ্ঠুৰ এই মানুহবোৰ, হস্পিটেলতে এইদৰে মোৰ আৰু মোৰ ছোৱালীজনীক এৰি থৈ আহিব পাৰে বুলি ভবাই নাছিলোঁ। মাকে বাৰু নেভাবিলে মানি লৈছোঁ, কিন্তু ৰঘুৱেতো এবাৰ ভাবি চাব পাৰিলে হয় মোৰ কথা। এতিয়া মই ঘৰলৈ উভতি আহিছোঁহে হয়, কিন্তু মোক ঘৰৰ ভিতৰত সোমাব দিয়ে নিদিয়ে, সেইটোহে এটা ডাঙৰ প্ৰশ্ন হৈ ৰ'ব। মোৰতো এনেকুৱা লাগিছে, তেওঁলোকে চাগে মোৰ ছোৱালীজনীক ঘৰৰ ভিতৰতো সোমাব নিদিব। মা, ৰঘু, এইজনীক লৈ ইয়ালৈ কিয় আহিলি? তোক কৈছিলোঁ নাই কন্যা সন্তান হ'লে ঘৰত নুসুমিয়াবি বুলি। অ' মা, আপুনি কৈছিলে, মোৰ মনত আছে, কিন্তু মই তাইক এতিয়া ক'লৈ নিম বাৰু, ইয়ালৈ নানিলে? য'ত নিয় নি থাক, কিন্তু মোৰ ঘৰত সোমাব নোৱাৰ, কৈ থ'লোঁ হ'লে। মা, তেনেকৈ নক'বচোন, আপোনালোকৰ বাহিৰে মোৰ আছেনো কোন, আৰু তাইও এতিয়া সৰু হৈ আছে, আজি জন্ম হৈছেহে, তাইক বাৰু মই এইদৰে এনেকুৱা অৱস্থাত ক'ত লৈ ঘূৰি ফুৰিম? য'ত নিয় নি থাক, মোক কিন্তু কৈ নাথাকিবি, ইমান যদি তই ৰাখিবই নোৱাৰ তেনেহ'লে ডিঙি চেপি মাৰি পেলা। মা, এয়া কি কৈছে আপুনি, এইদৰে ক'বলৈ আপোনাৰো এবাৰ বেয়া নালাগিলেনে? ছোৱালীজনীৰ মুখখনলৈ চাওকচোন, তাই ইমান নিমাত, একো নেজানে তাই, নিচেই মৰম লগা। মৰম লগা, এই ছোৱালী সন্তান মই ভাল নাপাওঁ, ল'ৰা সন্তান হোৱা হ'লে মৰম কৰিলোঁ হ'লে, মৰম কৰা কি, মোৰ ওপৰত উঠাই থ'লোঁ হ'লে, কিন্তু তইতো ছোৱালী সন্তানহে দিলি, সেইবাবে তই এখন ঘৰৰ পৰা ওলাই যা এতিয়াই। মা, ৰঘু নাই নেকি? ৰঘু ক'ত? তাৰ বাৰু নিজৰ ছোৱালীজনীক এবাৰো চাব মন যোৱা নাইনে? চা চম্পা, তোক ভালে ভালে কৈছোঁ, তই ইয়াৰ পৰা এতিয়া আঁতৰ হ, আৰু মোৰ ল'ৰাই ময়ে বিচৰাৰ দৰে বিচাৰে, সিও সেই ল'ৰা সন্তানে বিচাৰে, সেইবাবে ছোৱালী সন্তান একচেপ্ট নকৰে, তই এতিয়া ইয়াৰ পৰা যোৱাগৈ ভাল হ'ব। মা, আপোনালোক হ'ব পাৰে উচ্চ খাপৰ মানুহ, কিন্তু আপোনালোকৰ ওচৰত মানৱীয়তা বুলিবলৈ একোৱেই নাই, আপোনালোকে এইদৰে মোৰ নৱজাতক সন্তানটি আৰু মোক এইদৰে ঘৰৰ পৰা খেদি পঠিয়াইছে, আপোনালোকৰ অলপো বেয়া নালাগিলনে মোৰ আৰু মোৰ সন্তানটিৰ বাবে? এনেকুৱা কৰিব বুলি মই কেতিয়াও সপোনতে ভবা নাছিলোঁ আপোনালোকে। হ'ব, এতিয়া কন্দা কথাখন কৰি ইয়াত হুলস্থুল লগাই নাথাক, মই মোৰ ল'ৰাৰ কাৰণে বেলেগ এজনী বোৱাৰী চাম, তোক নেলাগে আৰু আমাক, তোৰ প্ৰয়োজন পূৰ হৈ গ'ল, যা। কি, এয়া কি কৈছে মা আপুনি,
কেবল প্রয়োজনের কারণে হে এখন ঘরলে বয়ি কই আনিছিলে নহলে তো ইতিয়া মানে মোর প্রয়োজন হে কখন ইতিয়া মানে মই মাটি ঢুলি আপনালকে মুখ মানে ইয়ার পর খেদি পাঠাবো বিচাইছে তই জি ভাবো ভাবি থাক মই মোর লড়া কারণে বেলেগ এজনি বয়ি আনিম তোর আর প্রয়োজন নাই আমার মা মা রঘু তোমালকে প্লিজ মোর লগত এনেকুৱা নকৰিবা তোমালকে মোর লগত কৰিলে কৰা কিন্তু মোর এই সন্তানটি তাই বাৰু কি ভুল আছিল এই নবজাতকটির লগত এনেকুৱা নকৰিবা প্লিজ দরজাখন খুলি দিয়া মাজনী টোপনি গল এতিয়া ময়ো শুই থাকো যি হয় হব আৰু ভগৱান তুমি ৰক্ষা কৰিবা আৰু আমাৰ দুজনীক